ক্ষমতা সহযোগ কৰিছে মুথ্রুত ফাইনান্স গোল্ড লোন ইজ গুড আৰু মেনফোর্স কন্ডমস গেট নটি আৰু হকিন্স প্রেসার কুকার পৃথিবীৰে জৰতা তো আৰু এটা কথা কাৰণে খুৰা খুৰীহঁতক এই কথাটো জনাই দিয়াটো বিচাৰিছো কি কথা নিয়ৰক লৈ তোমাৰ কিমান সমস্যা হৈছিল সেই কথা খুৰা খুৰীহঁতৰ লগতে গাঁৱৰ সকলোৱে ভালদৰে জানে এতিয়া যিহেতু তেওঁলোকে নিয়ৰক বিচাৰি আছে গতিকে গাঁৱৰ মানুহৰ সহায় অবিহনে তুমি নিয়ৰক লগত ৰখাটো টান হ'ব কেনেকৈ গাঁৱৰ মানুহে মোক কিয় সহায় কৰিব চোৱা নিয়ৰক জন্ম দিয়া মানুহ হ'ল ধনী মানুহ ধনী মানুহবোৰে নিজৰ কাম সিদ্ধিৰ বাবে যি মন যায় তাকেই কৰিব পাৰে তেওঁলোকৰ টকাৰ অভাৱ নাই কাইলৈ কোৰ্ট কাছাৰীৰ সহায়ো ল'ব পাৰে আৰু তেওঁলোকে যদি তেনেকুৱাতে কথা ভাবে তেতিয়া তোমাক গাঁৱৰ মানুহৰ সহায় লাগিবই এই সকলোবোৰ কথা জনা মানুহ তোমাক লাগিব ময়ো জানো কিন্তু মই তোমাক অকলে সহায় কৰিব নোৱাৰিম বুজিছোঁ কিমান কষ্ট তুমি তেওঁক ডাঙৰ দীঘল কৰিছা সেই কথা জনা মানুহৰ এটা কথাই তোমাৰ কাৰণে সহায় হ'ব পাৰে গাঁৱৰ মানুহে ভুলকৈ ভবাৰ বাবেহে তোমাৰ বিষয়ে বেয়াকৈ ভাবিছিল কিন্তু এতিয়া সঁচা কথাবোৰ জনাৰ পাছত মোৰ বিশ্বাস তেওঁলোকে তোমাৰ হৈ মাত মাতিবই আৰু সেইটো হ'লে তেওঁলোকে যিমানেই কোৰ্ট কাছাৰী নকৰক কিয় তুমি নিয়ৰক কেতিয়াও হেৰুৱাবলগীয়া নহয় তুমি ঠিকেই কৈছা সমীৰণ তুমি ঠিকেই কৈছা নিয়ৰে এতিয়া মোৰ জীৱন তাইক মোক কোনো কাৰণতে হেৰুৱাব নিবিচাৰোঁ যদি তুমি কোৱাৰ দৰে কথাবোৰ হয় তুমি যোৱা আজিয়ে যোৱা আৰু সঁচা কথাবোৰ সকলোকে কৈ দিয়া আজি নাযাওঁ কাইলৈ যাওঁ পাৰিলে গাঁৱৰ কাৰোবাক লগত লৈ আহিম সকলোকে ক'ম নিয়ৰক তোমাৰ ওচৰত ৰাখিবলৈ তেওঁলোকে যেন তোমাক সহায় কৰে তোমাৰ ইমানখিনি কষ্ট শেষ হৈ যাবলৈ দিব নোৱাৰোঁ আৰু মানুহে তোমাক ভুল বুজি থাকক সেইটো মই নিবিচাৰোঁ আমি তেওঁলোকক বলেৰে নোৱাৰোঁ যেতিয়া বুদ্ধিৰে শিকিব লাগিব কাইলৈ মই গাঁৱলৈ যাম আমাৰ ঘৰলৈ যাব মই গ'লে বেয়াটো নোপোৱা বেয়া নাপাওঁ কিন্তু ভাবিছা চাগে মই কিয় তোমালোকৰ তালৈ যাব ওলাইছোঁ হয় মানে আমাৰ ঘৰলৈ যাব যেতিয়া নিশ্চয় কিবা এটা কাৰণ থাকিবই লাগিব কাৰণ আছে নিশ্চয় কাৰণ আছে কওকচোন প্ৰথম কথা মই তোমাৰ মিছেছক লগ কৰিব বিচাৰোঁ হয় আৰু দ্বিতীয় কথা মোৰ নিজৰো যিহেতু এতিয়ালৈকে কোনো সন্তান নাই এগৰাকী নাৰী হিচাপে সন্তানৰ সুখ কি সেই কথা মই ভালদৰে বুজি পাওঁ মোৰ ননদক তোমালৈ বিয়া কৰাই আনিব বিচাৰিছিল মই সেই ৰিলেশ্যনটো ৰাখি তোমাৰ ঘৰলৈ যাবলৈ বিচৰা নাই আচলতে আমি এই বিয়াখন মনৰ পৰা সেইদিনাই আঁতৰাইছোঁ যিদিনা গম পালোঁ যে তুমি বিয়া কৰাইছা আৰু তোমালোকৰ এটা সন্তান আছে সন্তান থকাৰ পিছতো এজনী মানুহে ভুগি থকা কষ্টখিনি মই ওচৰৰ পৰা চাবলৈ বিচাৰিছোঁ যাতে মই তেওঁক অকণমান হ'লেও সাহস দিব পাৰোঁ বুজিছোঁ মোৰ বিশ্বাস তোমাৰ মিছেছক মই অলপ হ'লেও সাহস দিব পাৰিম আৰু তোমাৰ সন্তানক তোমালোকৰ ওচৰলৈ ঘূৰাই আনিব পাৰিম তোমালোকৰ এই কথাবোৰ জনাৰ পাছত মই বহুত ভাবিহে মই এই কথা কৈছোঁ ঠিক আছে বলক Thank you.
তোমাক মোৰ কৰি ৰাখিবলৈ মই বহুত কষ্ট কৰিছোঁ নিয়ৰ। প্ৰয়োজন হ'লে ইয়াতকৈ বেছি কষ্ট কৰিম। মই তোমাৰ মা, তুমি মোৰ ছোৱালী হৈ সদায় থাকি যাব লাগিব। দাদা, ভাত হ'ল, খাই লহি। মই এতিয়া নাখাওঁ, তই খাগৈ যা। কিয় নাখাবি আকৌ? খাবলৈ মন যোৱা নাই দাদা। তোৰ কিয় খাবলৈ মন যোৱা নাই মই বুজি পাইছোঁ দে। বৌ ক'ত যাব পাৰে, কিয় যাব পাৰে, সেইবোৰ কথা ভাবি থকা নাই জানো। ভাবি মানে? এইটো ভাবিব লগা কথাই দেচোন। আৰু তই যে এইটো কথাই ভাবি আছ মই বুজি নোপোৱা নহয়। তাকে, ক'ত বা কিয় গৈছে? মোৰ এটা কথাৰ কাৰণে বেয়া লাগিছে দাদা। কি? মোৰ কাৰণে তোহঁত দুটাৰ মাজত অশান্তি সৃষ্টি হ'ল। মই যদি নাথাকিলোহেঁতেন তেন্তে তহঁতে ভালকৈ থাকিব পাৰিলেহেঁতেন। মই এতিয়া কি কৰোঁ দাদা? মোৰ কাৰণে তহঁতে অশান্তিত থাকিবি, মই তোক কেনেকৈ সহ্য কৰি থাকিম? তোৰ কাৰণে আমাৰ অশান্তি হোৱা নাই। এই অশান্তিৰ মূল কাৰণ হৈছে মই দীপক চিনি নাপালোঁ। আচলতে তই মোক তেওঁক চিনি পোৱাত সহায়হে কৰিলি। এই বিয়াখনৰ কথা নোহোৱা হ'লে তেওঁক চিনি পোৱাত আৰু মোৰ বেছি সময় লাগিলহেঁতেন। তোৰ কাৰণে যে মই অশান্তিত আছোঁ মিছাকৈ ভাবি নাথাকিবি। যেনেকৈ নহওক মোৰ কাৰণেতো তোক মই কৈছোঁনে, মই যি কৈছোঁ সেইটোৱে। মানুহক চিনি পাবলৈ এটা কাৰণ লাগে। এই ঘটনাটোৱে দীপক চিনি পোৱাত মোক সহায় কৰিলে। তাৰ বাহিৰে আৰু একো বেলেগ নহয়। বাৰু বাদ দে, ভাত হ'ল বুলি কৈছ নহয়, বল খাই লওঁগৈ। বল।
কথা এটা হ'ল নহয়। হয়, তোমালোকৰ ঘৰলৈ আহিছোঁ। হয়, তোমাৰ মিছেছে কথাটো সহজভাৱে ল'বনে? আপুনি ভাল ভাৱ এটা লৈ আহিছে, বাকী তেওঁ কিভাৱে সেইটো তেওঁৰ কথা। থেংক ইউ। থেংক ইউ। তুমি যে মোক বুজি পাইছা সেইকাৰণে তোমাক ধন্যবাদ দিছোঁ। আৰু তেওঁ যদি বুজি নাপায় মই তেওঁক বুজাই ল'ব পাৰিম চাগে। বুজাই ল'ব পাৰিম বুলি বিশ্বাস আছে কাৰণেইতো মই তোমালোকক সহায় কৰিবলৈ আগবাঢ়ি আহিছোঁ। এইটো কাৰ চোলা? ছোৱালীজনীৰ? এইটো এইটো নিয়ৰৰ চোলা। থাকি গ'ল, ভগৱানে ৰাখি থৈ গৈছে। ভগৱানে ৰাখি থ'লে? তাই আহিব যে সেইকাৰণে। তাইৰ চোলাটো এনেই থাকি যোৱা নাই, তাই যে ঘূৰি আহিব ভগৱানে আমাক চিন দিছে। আহিলেতো ভালে, কিন্তু এতিয়া চোলাটো চাই চাই আপোনাৰ বেছিকৈহে বেয়া লাগিব নেকি? কি কি ক'লা তুমি? নহয়, চোলাটো থাকি গ'ল বুলিয়ে যে ছোৱালীজনী ঘূৰি আহিব সেইটো ডাঠি ক'ব পৰা কথা হয় জানো? ছোৱালীজনী ঘূৰি আহিলে তুমি বেয়া পোৱা নেকি, নে তাই ঘূৰি অহাটো তুমি বিচৰা নাই? মই আকৌ ছোৱালীজনী ঘূৰি আহিলে কেনেকৈ বেয়া পাম? তেনেহ'লে এনেকুৱা কথা কিয় কৈছা? ছোৱালীজনী ঘূৰাই পাই মই মোৰ জীৱনটো ঘূৰাই পোৱা নিচিনা লাগিছে, আৰু তুমি মোক যুক্তি দি কথা ক'বলৈ আহিছা। মই মানে বৌ, হ'ব হ'ব, তাই ঘূৰি আহিবই, আৰু তাই ঘূৰি আহিবৰ কাৰণেই ভগৱানে মোক এই চিন দেখুৱাই থৈ গৈছে। ইমান খং উঠি গ'ল যে মানুহজনীৰ, মইতো ইমান খং উঠা কথা কোৱা নাছিলোঁ। কেতিয়াকৈ যাবি ঘৰলৈ? কালি ৰাতিপুৱা। বহুদিনৰ পাছত ভাল সিদ্ধান্ত এটা ল'লি। মইতো তাইক লগ পোৱাৰ পৰা যাম বুলি ভাবি আছিলোঁ, তাইহে কথাটো মানি লোৱা নাছিল। মই এটা কথা বুজি নাপালোঁ, আচলতে তোক সুধিও লাভ নহ'ব, তই চাগে বুজিয়ে পোৱা নাই। কি কথা? নিজৰ মান ইজ্জত ধ্বংস কৰি কৰা কামক মহান কাম বুলি কয়নে? মই বুজি পোৱা নাই। জোনাকীয়ে যিটো কাম কৰিলে মাক দেউতাকেও কষ্ট পালে, তাই নিজেও কষ্ট পালে। কথাবোৰ লুকুৱাই নাৰাখি যদি তাই খোলাখুলিকৈ কৈ দিলেহেঁতেন তেনেহ'লে কি প্ৰব্লেম হ'লেহেঁতেন? তাইকো মানুহে ভুল নুবুজিলেহেঁতেন, তই বা সিহঁতৰ ঘৰৰ মানুহে কষ্ট নাপালেহেঁতেন। সেই সময়ততো কথাবোৰ লুকুৱাই ৰাখিলেই, এতিয়াও তাই যদি কথাবোৰ খোলাখুলিকৈ কৈ নিদিয়ে, মানে তাইক লগ পোৱা ইমান দিন হ'ল, কাইলৈহে গম পাব যে জোনাকী আছে, ভালকৈয়ে আছে। কথাবোৰ ইমান লুকুৱাই ৰখাৰ কাৰণটো মই বুজি নাপালোঁ। বুজি মই ভালকৈ পোৱা নাই, তথাপিও বুজা নুবুজাৰ মাজেৰে যি বুজিছোঁ কথাটো ক'লে সেই মানুহক বিশ্বাসঘাতকতা কৰা হ'ব। গাঁৱৰ মানুহৰ কথাবোৰ জানোৱেই দেখোন, কথাটো হয়নে নহয় জানিবৰ কাৰণে নিয়ৰ মাক দেউতাকৰ ওচৰত গৈ পোৱাটো একো ডাঙৰ কথা নহয়। যদি সঁচাকৈ তেনেকুৱা কিবা এটা হ'লহেঁতেন তেতিয়া সঁচাকৈ যোনে কি তেওঁলোকক বিশ্বাসঘাতকতা কৰাটোৱে হ'লহেঁতেন। সেইটো হয় বাৰু। আৰু দ্বিতীয় কথাটো হ'ল, তাইক আমি ভুল বুজাতকৈ তাইৰ ভিতৰৰ মনটোক বুজি পাম বুলি ভাবিছিল, আৰু বাস্তৱত সেইটো নোহোৱাত তাই আমাৰ সকলোৰে প্ৰতি অভিমান হ'ল। তাই কিছু পৰিমাণে যদি ছোৱালীও, সেই সকলোবোৰ মিলাই তাই সঁচা কথাৰ পৰা আঁতৰি আছে। অঁ, বাদ দে, সজাগতা হৈ গ'ল, কাইলৈ ৰাতিপুৱা যাম আৰু সঁচা কথাবোৰ সকলোকে জনাই দিম। তেওঁলোকে যদি কিবা কাৰণে বিশ্বাস নকৰে তইতো আছই, তই জানো মাত নামাতিবি। কিয় নামাতিম? প্ৰয়োজন হ'লে মই নিজেই গাঁৱলৈ গৈ সঁচা কথা সকলোকে কৈ দিম। এনেকুৱা সাহসকে মোক প্ৰয়োজন বন্ধু, সদায় আছো তোৰ লগত। পালোহি নেকি? অঁ, এইটোৱে আমাৰ ঘৰ। কি চাইছে ঘৰটোলৈ ইমানকৈ? কি চাইছে? নাই, একো নাই, ঘৰটো ভাল লাগিছে। থেংক ইউ।
এই ঘৰটো এদিন মোৰ ভাতঘৰ হৈ পৰিবই লাগিব। আজি মোৰ জীৱনৰ প্ৰথমটো খোজ এইটো ঘৰত, তাৰপিছত এখোজ দুখোজ আৰু দাদা ফোন এটা করাটা ভাল হব নাকি? নাই নকরো। সা দাদা বয়ে যে নকরক, আমার করবলগাখিনি আমি নকরাকে থাকিব নোৱাৰো। তেওর বিপরীতা হলে তই বা মই কেনেকৈ চাই থাকিম? পারিম জানো, আহি পোৱাৰ পিছত যি কোৱা কবি। এতিয়া ফোনটা করছন, কত আছে সুধিব নালাগে বাৰু, ঠিকে আছে না নাই সেইটো জানিব লাগে। মোৰ কিন্তু একদম মন নাই। মন নগলেও কৰিব লাগিব, ঘৰ মানুহৰ ওপৰত যিমানে খং উঠিলেও কোনোতো কাকো এৰিব নোৱাৰে। দীপালৈ মোৰ অকল খং উঠে নহয়, মই তেওঁক বেয়াও পাইছোঁ, তেওঁৰ কামত মই দুখ পাইছোঁ। সেইবোৰ যিয়েই নহওক, এইটো সঁচা যে মুঠতে কোনো কাকো এৰিব নোৱাৰ। যদি এৰিবই নোৱাৰ, তেওঁ ঠিকে আছে নে খবৰ এটা লোৱাৰ প্ৰয়োজন আছে। মই মানে বেছি ভাবি থাকিব নালাগে, মই ফোনটো লগাই দিছোঁ, কেতিয়া আহিব সোধ। ফোনটো কাটি দিছে। আহক, আপুনি বহক, মই ভিতৰত খবৰ দিওঁগৈ। ভগৱানে দিছে। ভগৱানে দিছে? ভগৱানে নিদিয়া হলে তাইৰ চোলাটো এনেকে থাকি যায় জানো? তাৰমানে তাইৰ চোলাটো ইয়াত থাকি গৈছিল। তাইৰ বস্তুবোৰ কিয় ভালকৈ ভৰাই দিয়া নাছিলা? দিছিলো, কিন্তু সেইটো থাকি গ'ল। কিয় জানা? তাই যে আকৌ ঘূৰি আহিব সেইটো কাৰণে। এবাৰ এই চোলাটো চুই চোৱা না, আমাৰ নিয়ৰৰ চোলা, ভালকে ধৰা। বাৰু দিয়া, বাহিৰত আলহী বহি আছে। আলহী? কোন আলহী? আলহী বুজি পাইছো, কিন্তু কোন আলহী সেইটো সুধিছো। কি কোন আলহী? আলহী আকৌ? অহ, আপুনি কথাটো বুজা নাই। বুজা নাই? নাই বুজা। এইখন ঘৰত আপুনি কি হয়? হয় আৰু কিবা। অ, কি হয় ক'বলৈ বেয়া পাইছে যে?
কারণটো কি এ তুমি বৰ কথা কৈ থাকাহে যোৱা কথা পাতি থাকাতকৈ পানী গিলাছ লৈ আহা মোলে অ পানী খাব ঠিক আছে আনি আছো উফ মুটো গৰম কৰি দিলে এটোৱে হে বিখুৱাই দিছে মুটো দীপাবা সেইবোৰ কি শুনিছো দীপাবা কি এক্সকাৰ্ছনত বোলে তুমি পইচা দিয়াই নাই আচলতে মোৰ অলপ অসুবিধা হৈ আছে তেনেহ'লে তুমি নাযাওঁ বুলি কৈ দিব লাগিছিলে তোমাৰ কাৰণেতো আমি চব গৈ থাকিব নোৱাৰোঁ আমি জুনিয়ৰবোৰে এনেকুৱা কৰিলে ভাল দেখি দিয়াচোন তোমাৰ দৰে ছিনিয়ৰবোৰে এনেকুৱা কৰিলে বেয়া লাগে নহয় মোৰ অলপ পইচাৰ প্ৰব্লেম হৈছে সেইকাৰণেহে মই আচলতে তোমাৰ যদি ইমানেই পইচাৰ প্ৰব্লেম তো কলেজলৈ কিয় আহিছিলা বাদ দি দিয়া কলেজ সহযোগ কৰিলে মুথৰুট ফাইনেন্স গোল্ড লোন ইজ গুড আৰু মেন ফৰ্চ কণ্ডমছ গেট নটি আৰু হকিন্স প্ৰেছাৰ কুকাৰ